নমস্কাৰ বন্ধুসকল, অসমত দ্বিতীয় বিধানসভা নিৰ্বাচন 1957ত হৈছিল। সেই নিৰ্বাচনত মুছলমান বিধায়ক কিমানজন নিৰ্বাচিত হৈছিল বাৰু? কোন সমষ্টিৰ পৰা কোন নিৰ্বাচিত হৈছিল? আজি তাকে ক'ব ওলাইছোঁ। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। তাইজুদ্দিন আহমেদে তাৰাবাৰী সমষ্টিৰ পৰা প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ হৈ জয়ী হৈছিল। নুৰুল ইছলামে ধিং সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ নিৰ্বাচিত হৈছিল। মইনুল হক চৌধুৰীয়ে পূব শিলচৰ সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ নিৰ্বাচিত হৈছিল। মহম্মদ ইদ্ৰিছে ৰূপহীহাট সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ নিৰ্বাচিত হৈছিল। মহম্মদ মতলেবুদ্দিনে দলগাঁও সমষ্টিৰ পৰা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে জয়ী হৈছিল। ৰহিমউদ্দিন আহমেদে যমুনামুখ সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ নিৰ্বাচিত হৈছিল। তজমুল আলী লস্কৰে উদাৰবন সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ নিৰ্বাচিত হৈছিল। তমিজুদ্দিন প্ৰধানীয়ে ধুবুৰী সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ নিৰ্বাচিত হৈছিল। আব্দুল হামিদ চৌধুৰীয়ে দক্ষিণ কৰিমগঞ্জৰ পৰা কংগ্ৰেছ দলৰ হৈ নিৰ্বাচিত হৈছিল। আব্দুল জলিল চৌধুৰীয়ে বদৰপুৰ সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ নিৰ্বাচিত হৈছিল। জাহানউদ্দিন আহমেদে বিলাসীপাৰা সমষ্টিৰ পৰা প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ হৈ জয়ী হৈছিল। আব্দুল মতলিব মজুমদাৰে হাইলাকান্দি সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ নিৰ্বাচিত হৈছিল। ছাদত আলীয়ে দক্ষিণ শালমাৰা সমষ্টিৰ পৰা প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ হৈ জয়ী হৈছিল। ফখৰুদ্দিন আলী আহমেদে জনীয়া সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ জয়ী হৈছিল। কবাদ হুছেইন আহমেদে মানকাছাৰ সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ জয়ী হৈছিল। বন্ধুসকল, আজিলৈ আহোঁ।